আৰু এবছৰ বাঢ়িল, এখোজ এখোজকৈ কমি গৈ আছে জীৱনৰ সময়সীমা আৰু আয়ুস ৰেখা। সময়বোৰ ধৰি ৰাখিব পৰাহেঁতেন মানুহজন আৰু ল'ৰাটোৰ হেঁপাহ মৰম আগ্ৰহত জন্মদিন নপতাকৈ থাকিব নোৱাৰিলোঁ। সৰুকৈ কাটিলোঁ কেক আৰু ল'ৰাটোৱে যে কি কৰিছে নহয়। নিৰিকৰ ব্যস্ততা আৰু আগ্ৰহৰ সীমা সংখ্যা নাই। মোৰ কাৰণে তৈয়াৰ কৰিছে স্পেচিয়েল গিফ্ট এটা, স্পেচিয়েল কিবা এটা। নিৰিকেনো কি এনেকুৱা স্পেচিয়েল গিফ্ট তৈয়াৰ কৰিলে সকলোবোৰ দেখা পাব আজিৰ এই ভিডিঅ'টোত। কি লিখিছা? কাগজৰ পৰা এনেকৈ কাটি কাটি নিৰিকে বাৰ্থডেত সজোৱা বস্তু বনাইছে আৰু তাত লিখিছে নিজে হেপী। আৰু বাৰ্থডেটো স্পেলিং সি নাজানে, মই তাক শিকাই দিম বুলি কৈছোঁ। সি এতিয়া বনাই আছে, যাব। সি যে ইমান আগ্ৰহ আৰু হেঁপাহেৰে এইবোৰ বনাইছে, মই যদি বেয়া ভুৱা বুলিও কওঁ সি কান্দি দিব। আৰু যদি মই এইবিলাক মানে নলগাওঁ, ডেকৰেট কৰিব নিদিওঁ, সি কান্দি দিব। গতিকে তাৰ যি ইচ্ছা তাকেই কৰিব দিছোঁ, যিহেতু সি মোক বহুত ভাল পায় আৰু মোৰ কাৰণে কিবা এটা প্ৰথমবাৰ কৰিছে। সেইকাৰণে ময়ো বহুত সুখী হৈছোঁ। লগতে তাক পাপাকো বহুত হেল্প কৰি দিছে। পাপাকে এনেকৈ চেলোটেপ লগাই দিছে, যিহেতু সি চেলোটেপ লগালে উঠি উঠি আহিছিলে। মোৰ কাৰণে সি যে কিবা এটা কৰিছে সেইটোৱে মোৰ কাৰণে বহুত ডাঙৰ কথা। আৰু তাৰপিছত কি কৰিছে গম পাব ৰ'ব। হেল্ল' মাই ৱাইটি ফেমিলি, ৱেলকাম বেক এগেইন। কেনাই বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালেই কুশলে আছে, আমিও ভালে কুশলে আছোঁ। আজি হৈছে এটা বিশেষ দিন, আজি হৈছে মোৰ বাৰ্থডে। আৰু মোৰ বাৰ্থডে কাৰণে নিৰিকেনো কি কৰি আছে তাকে আপোনালোকক অকণমান দেখাই দিওঁ। এইফালে নিৰিকে লিখি আছে BIR, তাৰপিছত TH, ডে স্পেলিংটো মই নকওঁ, স্মল, অঁ স্মল ডি কেনেকুৱা আছিল এতিয়া? হে ভগৱান, এতিয়া মই ডিটোও ক'ব লাগিব নেকি? আৰু নিৰিকে মোৰ কাৰণে কি বনাই আছে, কি বনাইছে মানে হেপী বাৰ্থডে কি লিখিছা? অ' মাই গড, নৱ নিতা মাহে লিখিব লাগিছিলে। মা নিলিখো মই। কিয়? মা কিয় নিলিখা? মই নবনীতা লিখিম, মোৰ মৰ্জি। তোমাৰ মৰ্জি নহয়, মই তোমাৰ মাহে হয়। মা হ'লেও মোৰ মৰ্জি, মই মাৰ কথা নুশুনো, মোৰ নাম হ'ল হিৰো। এই ভগৱান, আপাই জান তেনেকে কথা নকয়। আৰু নিৰিকে মোৰ কাৰণে তৈয়াৰ কৰিছে স্পেচিয়েল কাৰ্ড, চাওঁ দেখাই দিয়া ওচৰলৈ আনা। অ, হেপী বাৰ্থডে নবনীতা লিখিব লাগিছিলে ওপৰত। ইটছ অ'কে, থেংক ইউ। এটা ইয়াতে মিচিং আছে। কি মিচিং আছে, কিবা মিচিং কৰিলা? ভূঞা ভূঞাটো নালাগে, মই পাৰি নহয়। পাৰিবা, গম পাইছোঁ, নালাগে, তথাপিতো মই লিখিম। অ'কে, আৰু বিছনাখনৰ অৱস্থাটো চাওক। এইবিলাক নেৰিকে কাটি কাটি আৰু এটা কিবা বনাইছে, দূৰত আছে, এইটো দূৰত আছে, ৱালত লগাই দিছে। প্ৰথমতে ৱালখন চাওক, নিৰিকে কি কৰিছে আঁকি আঁকি। আজি মানে বেটাই কি কৰিবলৈ ওলাইছে তুমি? নালাগে, মই কৰিম, থৈ দিয়া দিয়া, মই ঘৰ চাফা কৰি ঝাৰু কৰিম, থৈ দিয়া, এতিয়া ঝাৰু কৰিব নালাগে, থৈ দিয়াচোন। এই কি নকৰা পোৱালি কথা শুনাচোন। এইফালে নিৰিকে মোৰ কাৰণে কেক আনিছে, এয়া কেক ইমান হাল্লা কৰি আছে, বাপৰে। আৰু প্ৰথম মানুহ ময়ে নেকি যে নিজৰ বাৰ্থডেত নিজে কেক আনিছে, গৈ পেলাই নিজৰ পচন্দ মতে। এইটো হৈছে মোৰ বাৰ্থডে কেক, নিৰিকে মোক লগত লৈ গৈছে, মানে মোৰ চইচ মতে কেক আনি। ফাইনেলি আমি এতিয়া কেক কাটিম। নিৰিকৰ ভোকো লাগি গৈছে। Happy birthday to you. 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 Happy birthday to you.
এতিয়া খাম মাকৈ কোন আমি আমি খাম আমি লেগ পিস যে খাই মই মাংস লেগ পিস এই খাই আর মোর বার্থডে গিফট কি জানেনে মাকৈ আর এনেকা সময়ত মানে ঠান্ডার বতরত এনেকে মাকৈ খাই মই তামাম ভাল পাও অকনমান নেমু চেপি দি আপনাদেরকে ভাল পাইনে নাই না জানো মই বহুত ভাল পাও আর এয়াই হচ্ছে মোর বার্থডে গিফট।